স্বাগতম সকলোকে আজিৰ এই ভিডিঅ'টোলৈ। তো আজি আমি এই ভিডিঅ'টোত হল সমীকৰণৰ বিষয়ে আলোচনা কৰিম। ইয়াৰ আগৰ ভিডিঅ'টো আমি হলখনৰ বিষয়ে আলোচনা কৰিছিলোঁ। তো ইয়াৰ আগৰ ভিডিঅ'টোত আমি কি কি আলোচনা কৰিছিলোঁ তোমালোকে চাগে নিশ্চয় ভিডিঅ'টো চাচা। আৰু যদি এতিয়ালৈকে যদি চোৱা নাই তেনেহ'লে চেনেলটোত গৈ পেলাই চাবা, প্লে'লিষ্ট বনোৱা আছে ক্লাছ ছেভেনৰ, তো তোমালোকে তাত গৈ চাব পাৰিবা। এতিয়া অকণমান যদি আমি ৰিপিট কৰি দিওঁ যে আগতে ইয়াৰ আগৰ পাত্ৰত আমি কি আলোচনা কৰিছিলোঁ, যে আমি কি আলোচনা কৰিছিলোঁ ইয়াৰ আগৰ পাত্ৰত, যে সমীকৰণ কি, উক্তি কি, উক্তি কি, সমতা উক্তি কি, অভেদ কি, সমীকৰণ কি, চলক কি, ধ্ৰুৱক কি, আৰু ৰৈখিক সমীকৰণ কি, এইবিলাক আমি আলোচনা কৰিছিলোঁ। বা এটা চলজুত ৰৈখিক সমীকৰণ কি, দুটা চলজুত ৰৈখিক সমীকৰণ কি, আমি এইখিনি আলোচনা কৰিছিলোঁ। গোটেইখিনি ধুনীয়াকৈ ইয়াৰ আগৰ ভিডিঅ'টোত চেপ্টাৰটিৰ আগৰ ভিডিঅ'টোত আমি ধুনীয়াকৈ আলোচনা কৰি দিছোঁ। গতিকে তোমালোকে তাত গৈ পেলাই চাব পাৰিবা যদি এতিয়ালৈকে চোৱা নাই। তো আজি আমি কি আলোচনা কৰিম, ইয়াত আমি কেনেকৈ সমীকৰণ গঠন কৰে, কেনেকৈ এটা ৰৈখিক সমীকৰণ আমি গঠন কৰিব পাৰিম, আৰু ৰৈখিক সমীকৰণটোৰ মূল বা বীজ আমি কেনেকৈ উলিয়াব পাৰোঁ, বুজি পাইছা নহয়তো, বা ৰৈখিক সমীকৰণৰ মূল বা বীজ কি, আমি এইখিনি বিষয়ে আজি আলোচনা কৰিম। তো বলে আমি আৰম্ভ কৰোঁ। তো এতিয়া আমি আলোচনা কৰোঁ ৰৈখিক সমীকৰণ গঠন, অৰ্থাৎ আমাক যদি এটা যদি গাণিতিক উক্তি যদি দিয়া থাকে, সেই গাণিতিক উক্তিৰ ৰূপে আমি এটা সমীকৰণ কেনেকৈ গঠন কৰিম। এতিয়া উক্তি মানে তোমালোকে বুজি পাইছা যে কিবা এটা বাক্য বা কিবা এটা কথা আমি যদি সত্য বা অসত্য বা শুদ্ধ বা অশুদ্ধ বুলি অভিহিত কৰিব যদি পাওঁ, তেনেকুৱা বাক্যবোৰ কি বুলি উক্তি বুলি কয়। আৰু গাণিতিক উক্তি মানে কি, যে তাত গণিত সোমাই থাকিব, মানে অৰ্থাৎ তাত সংখ্যাবিলাক সোমাই থাকিব, বুজি পাইছা নহয়তো, সংখ্যাৰ কথা বা সংখ্যাৰ প্ৰশ্ন কিছুমান দিয়া থাকিব, আৰু সেইবিলাক আমি কি কৰিব লাগিব, সেইবিলাকৰ পৰা আমি সমীকৰণ গঠন কৰিব লাগিব। যেনে চাই লোৱা, এটা উদাহৰণ ল'লে তোমালোকে নিশ্চয় বুজি পাবা যে এটা সংখ্যাৰ পাঁচগুণ সাতবিক কৰিলে 43 হয়, এইটো এটা উক্তি, যুক্তি, গাণিতিক উক্তি। কিয়, কাৰণ সংখ্যাৰ কথা সোমাই আছে যে এটা সংখ্যাৰ পাঁচগুণৰ পৰা সাত বিক কৰিলে বিগফল কিমান হ'ব, সাত বিয়োগ কৰিলে বিগফল কিমান হ'ব, 43 হ'ব। কি কথা বুজি পাইছানে, যে এটা সংখ্যাৰ পাঁচগুণৰ পৰা সাত বিক কৰিলে, কৰিলেতো লিখা নাই বাৰু, সাত বিক কৰিলে বিগফল কিমান হ'ব, 43 হ'ব। এতিয়া এটা সংখ্যাৰ পাঁচগুণৰ পৰা, এতিয়া এটা সংখ্যা বুলি কওঁতে কি সংখ্যা কথা কৈছে, আমাক সংখ্যাটো কি কৈছে নেকি, নাই দিয়া, বুজি পাইছানে, সেইটো এটা সংখ্যা পাঁচগুণ কৰিব লাগিব, পাঁচগুণ কৰিবলৈ তাৰপৰা কিমান বিক কৰিব লাগিব, সাত বিক কৰিব লাগিব, বিক কৰাৰ পিছত বিগফলটো মই কিমান পাম, 43 পাম। এতিয়া সেই সংখ্যাটো কি, কি সংখ্যা পৰা আমি বিক কৰিম, কোনটো সংখ্যা পাঁচগুণ কৰিম, কথাটো বুজি পাইছানে, এটা সংখ্যা পাঁচগুণ বুলি কৈছেনে, কি সংখ্যা পাঁচগুণ, একৰ পাঁচগুণ, দুই পাঁচগুণে, তিনি পাঁচগুণে, চাৰি পাঁচগুণ, মই একো নাজানো, অৰ্থাৎ যিটো সংখ্যা পাঁচগুণ কৰিম সেই সংখ্যাটো এটা অজ্ঞাত ৰাখি, সেই সংখ্যাটো এটা কি ৰাখি, অজ্ঞাত ৰাখি, আমি সেই সংখ্যাটোৰ কথা নাজানো। গতিকে যদি আমি যিটো সংখ্যাৰ কথা আমি নাজানো বা যিটো সংখ্যা আমাৰ অজ্ঞাত হৈ থাকিব, সেই সংখ্যাটোক আমি ধৰি ল'ম, কি হিচাপে ধৰিম, সেই সংখ্যাটোক আমি ইংৰাজী বৰ্ণমালাৰ সৰু হাতৰ সৰু হাতৰ যিখিনি বৰ্ণ আছে সেই বৰ্ণখিনিৰ পৰা আমি যিকোনো এটা বৰ্ণ ধৰি ল'ম। যেনে ধৰো সংখ্যাটো, চাই লওক কি হ'ব, ধৰো সংখ্যাটো কি ধৰিলোঁ, তোমালোকে যোনে যি ধৰা, এক্স ধৰা, এল ধৰা, এন ধৰা, এন ধৰা, যিকোনো ধৰিব, সাধাৰণতে এক্সে ধৰা হয়, গতিকে আমি ইয়াতো কি লৈছোঁ, এক লৈছোঁ, ধৰো সংখ্যাটো এক্স, কাৰণ এটা সংখ্যা পাঁচগুণৰ পৰা, কি সংখ্যা নাজানো, নাজানো কাৰণে সংখ্যাটো আমি কি লৈছোঁ, এক্স ধৰিছোঁ, ধৰো সংখ্যাটো এক্স। এতিয়া সংখ্যাটো পাঁচগুণৰ ওপৰত, সংখ্যাটো কি ল'লোঁ আমি, এক্স ধৰিলোঁ, এইটো কি হ'ব আমি নাজানো, তো ইয়াৰ পৰা যিটো সংখ্যা আমি নাজানো সেই সংখ্যাটো মই কি ল'ম, ধৰি ল'ম, যিকোনো ধৰি লওঁ, এক্স ৱাই জেড এলিমেণ্ট যিকোনো ধৰিব পাৰিম, আৰু সেই সংখ্যাটো পাঁচগুণৰ পৰা, তাৰমানে সংখ্যাটো কি এক্স, তো ইয়াৰ পাঁচগুণৰ পৰা, তো কাৰ পাঁচগুণ হ'ব তেতিয়াহ'লে, এক্সৰ পাঁচগুণ, তো কাৰ পাঁচগুণ হ'ব, এক্সৰ পাঁচগুণ, তো এক্সৰ পাঁচগুণ কৰিলে কি হ'ব তেতিয়াহ'লে, গুণ মানে কিমান বুজাব, পূৰণ, তো কাৰ পাঁচগুণ, এক্সৰ পাঁচগুণ, তো এক্সৰ লগত মই কি পূৰণ কৰিম, পাঁচ পূৰণ কৰিম, অৰ্থাৎ কিমান হ'ব তেতিয়াহ'লে, ফাইভ এক্স, এক্সৰ লগত পাঁচ পোন কৰিলে কিমান হ'ব, ফাইভ এক্স, কথাটো বুজি পাইছানে, এটা সংখ্যা পাঁচগুণৰ পৰা, এটা সংখ্যা এক্স ধৰিলোঁ, আৰু তাৰ পাঁচগুণ কৰিলে কিমান, ফাইভ এক্স, তাৰ পৰা কিমান গুণ বিক্ষোভ দিছে, পাঁচগুণৰ পৰা সাত বিক্ষোভ দিছে, গতিকে পাঁচগুণ কিমান পালোঁ, ফাইভ এক্স পালোঁ নে, তো ফাইভ এক্সৰ পৰা কিমান বিক্ষোভ লাগিব, ফাইভ এক্সৰ পৰা সাত বিয়োগ, ফাইভ এক্সৰ পৰা আমি কি বিক কৰিম, সাত বিয়োগ কৰিম, তো ফাইভ এক্সৰ পৰা সাত বিয়োগ মানে কি হ'ব তেতিয়াহ'লে, ফাইভ এক্স বিয়োগ মানে কিমান, বিয়োগ চিন দিম, ফাইভ এক্সৰ পৰা কি বিয়োগ, সাত বিয়োগ, আৰু বিয়োগ কৰিলে বিগফল কিমান হ'ব বুলি কৈছে, 43, গতিকে প্ৰশ্নমতে আমাক কি কৈছে, যে এটা সংখ্যাৰ পাঁচগুণৰ পৰা সাত বিয়োগ কৰিলে বিগফল কিমান হ'ব, 43, সংখ্যাটো এক্স আছিলে, তাক পাঁচগুণ কৰিলোঁ, তাৰপৰা মই কি বিয়োগ কৰিলোঁ, সাত বিয়োগ কৰিলোঁ, বিয়োগ কৰিলে বিফল কিমান হ'ব, 43, চলিলে এইটো সমীকৰণ, এইটো এটা কি, ৰৈখিক সমীকৰণ, বুজি পাইছা নহয়তো, ৰৈখিক সমীকৰণ কেনেকৈ গঠন কৰে বুজি পাইছা, তেনেকুৱা আৰু এটা দুটা উদাহৰণ কৰিলে তোমালোকে ভালকৈ বুজি পাবা, অনুশীলনটো আছে, অনুশীলনীখিনিও তোমালোকে নিজে কৰিব পাৰিব, তো আমি আৰু এটা উদাহৰণ চাওঁ, যিটো উদাহৰণ তোমালোকে, আৰু সেইটো যিটো আৰু আমি উদাহৰণ চাওঁ, সেইটো উদাহৰণ তোমালোকে ভালকৈ চালে ভালকৈ বুজি পাবা, এতিয়া চাই লোৱা, আৰু আমি উদাহৰণ লৈছোঁ, সেইটো উদাহৰণ তোমালোকে ভালকৈ চোৱা, এতিয়া আৰু অকণ তোমালোকে বুজিবলৈ সহজ হ'ব, কি দিয়া আছে, যে এটা সংখ্যা আন এটা সংখ্যাৰ পাঁচ ভাগত দুগুণ, এতিয়া কি দিছে চোৱা, এটা সংখ্যা আন এটা সংখ্যাৰ, এটা সংখ্যা আন এটা সংখ্যা পাঁচ ভাগত দুগুণ, আৰু সংখ্যা দুটাৰ যোগফল 70, সংখ্যা দুটা যোগ কৰিলে মই কিমান পাম, 70 পাম, কি কিছু কথাটো বুজি পাইছানে, যে এটা সংখ্যা আন এটা সংখ্যা পাঁচ ভাগত দুগুণ, কাৰণ দুটা সংখ্যা আছে, দুটা সংখ্যা আছেনে, এটা সংখ্যা আন এটা সংখ্যা, দুটা সংখ্যা আছে, আৰু সেই দুটা সংখ্যাৰ ভিতৰত এটা আনটো কিমান গুণ হ'ব, পাঁচ ভাগত দুগুণ হ'ব, বুজি পাইছা নহয়নে, এটা যিমান হ'ব আনটো তাতকৈ পাঁচ ভাগৰ কিমান হ'ব, দুগুণ হ'ব, আৰু সেই সংখ্যা দুটা যোগ কৰিলে যোগফল মই কিমান পাম, 70 পাম, তো এইটো আমাক কি কৰিব দিছে, সমীকৰণ বনাব দিছে, চ' কেনেকৈ পাম তেতিয়াহ'লে, চাই লোৱা, এটা সংখ্যা আন এটা সংখ্যা পাঁচ ভাগৰ দুগুণ, ধৰি লওঁ আমি এটা সংখ্যা, এটা সংখ্যা আন এটা সংখ্যা পাঁচ ভাগৰ দুগুণ,
বুঝি পাইছ আৰু গতিকে ধৰোঁ এটা সংখ্যা বা আন এটা সংখ্যা কি দিছোঁ মই এক্স দিছোঁ কিয় এক্স দিছোঁ কাৰণ এটা সংখ্যা আন এটা সংখ্যা পাঁচ ভাগত নহয় আন এটা সংখ্যা কিমান এক্স গতিকে এটা সংখ্যা এটা আনটো সংখ্যা যদি এক্স হয় এটা সংখ্যা কি হ'ব এটা সংখ্যা আন এটা সংখ্যা পাঁচ ভাগত নহয় গতিকে এটা সংখ্যা কাত গুণ হ'ব এটা সংখ্যা আনটো সংখ্যা পাঁচ ভাগত গুণ আনটো সংখ্যা কিমান এক্স তো ইয়াৰ কিমান পাঁচ ভাগত গুণ গুণ মানে কি পূৰণ গতিকে এক্সৰ কি হ'ব তেতিয়াহ'লে পাঁচ ভাগৰ দুগুণ গতিকে এক্সৰ পাঁচ ভাগৰ দুগুণ কিমান এক্স পূৰণ পাঁচ ভাগৰ দুই কথাটো বুজি পাইছেনে নে নাই পোৱা যে এটা আন এটা সংখ্যা কিমান এক্স এটা সংখ্যা কিমান এটা সংখ্যা আন এটা সংখ্যা পাঁচ ভাগৰ দুগুণ আন এটা সংখ্যা এক্স এটা সংখ্যা ইয়াৰ কিমান হ'ব পাঁচ ভাগৰ দুগুণ পাঁচ ভাগৰ দুগুণ পাঁচ ভাগৰ দুই পূৰণ কৰিলোঁ কথাটো বুজি পাইছেনে যে এইটো ছোৱালী পূৰণ হৈ যাব এইটো ওপৰত লব আছে ইয়াত দুই লগত কি পূৰণ হ'ব লবৰ ওপৰত লব দুই আছে আৰু ইয়াতো এক্সটো কাৰ লগত পূৰণ হ'ব লবৰ লগতে পূৰণ হ'ব কাৰণ এক্সৰ তলত একো সংখ্যা নাই একো সংখ্যা নাই মানে একটা থাকে যেনিবা আৰু পাঁচৰ লগত এক পূৰণ কৰিলে কি পাঁচেই হ'ব আৰু ওপৰত ওপৰ সংখ্যাৰ লগত ওপৰ পূৰণ হ'ব দুইটো ওপৰত আছে এক্সটো ওপৰত আছে দুই লগত এক্স পূৰণ কৰিলে কিমান হ'ব টু এক্স হ'ব কথাটো কি কৈছোঁ বুজি পাইছানে যে এটা সংখ্যা ধৰিলোঁ মই এক্স আনটো সংখ্যা কিমান ধৰিছোঁ এটা সংখ্যা এক্স হ'লে আন এটা সংখ্যা কিমান ধৰোঁ আন এটা সংখ্যা কিমান এক্স আৰু এটা সংখ্যা কিমান হ'ব এটা সংখ্যা আনটো সংখ্যা পাঁচ ভাগত গুণ পাঁচ ভাগত গুণ গুণ কিমান গ'ল টু এক্স বাই ফাইভ এতিয়া দুটা সংখ্যা যোগফল গতিকে প্ৰশ্নমতে দুটা সংখ্যা যোগফল দুইটা যোগ কৰিব লাগিব অৰ্থাৎ এটা আন এটা সংখ্যা এক্স আছিলে আনটো সংখ্যা কিমান তাৰ পাঁচ ভাগৰ দুগুণ তো পাঁচ ভাগৰ দুগুণ মানে কিমান গ'ল টু এক্স বাই ফাইভ দুইটা যোগ কৰি দিয়া চ' দুইটা যোগ কৰোঁতে টু এক্স বাই ফাইভ যোগ কৰোঁতে যোগফল কিমান পালোঁ মই দুষ্ট যোগফল কিমান পালোঁ সত্তৰ কি কিছু কথা বুজি পাইছেনে যে সংখ্যা দুটা যোগফল সত্তৰ আন এটা এটা সংখ্যা আন এটা সংখ্যা পাঁচ ভাগৰ দুগুণ আন এটা সংখ্যা কি ল'লো মই এক্স ল'লোঁ এটা সংখ্যা কি লৈছোঁ তাৰ পাঁচ ভাগৰ নোন তাৰ পাঁচ ভাগৰ দুগুণ মানে তাৰ লগত মই কি কৰিলোঁ পাঁচ ভাগৰ দুই পূৰণ কৰিলোঁ দুই লগত এক্স পূৰণ হ'ল টু এক্স তলত থাকিলে পাঁচ আৰু সিহঁত দুটা যোগ কৰিলে যোগফল কিমান হ'ব সত্তৰ গতিকে এক্স প্লাছ টু এক্স বাই ফাইভ যোগ কৰিলোঁ যোগফল কিমান পালোঁ সত্তৰ সিহঁত এটা কি সমীকৰণ বুজি পাইছা কথাটো গতিকে এইটো যদি বুজি পাইছা তো প্ৰথম উদাহৰণটো যদি বুজি পাইছা ছেকেণ্ড উদাহৰণটো যদি বুজি পাইছা তেনেহ'লে ভিতৰত এটা লাইক দিবা তো আমি অনুশীলনী আগবাঢ়ো এতিয়া আমি আলোচনা কৰোঁ অনুশীলনী থ্ৰী এইটো থ্ৰী এ প্ৰথম কুৱেশ্যনটো কি দি আছে ছাৰ তলৰ প্ৰতিটো উক্তিৰ বাবে একোটা সৰল সমীকৰণ গঠন কৰা কি গঠন কৰিব দিছে আমাক সৰল সমীকৰণ গঠন কৰিব দিছে আমাৰ তলত কি দিছে উক্তিবিলাক দিয়া আছে এতিয়া প্ৰথম উক্তিটো কি দিছে ছাৰ যে এটা সংখ্যাৰ লগত ছয় যোগ কৰিলে তেৰ হ'ব এটা সংখ্যাৰ লগত ছয় যোগ কৰিলে তেৰ হ'ব এতিয়া কি সংখ্যাটো আমি জানো জানো নাজানো গতিকে কোনটো সংখ্যাৰ লগত মই ছয় যোগ কৰিম সেইটো মই নাজানো গতিকে এটা সংখ্যাৰ লগত ছয় যোগ কৰিলে তেৰ গতিকে যিটো সংখ্যা মই নাজানো সেই সংখ্যাটো মই কি ল'ম ধৰি ল'ম আৰু ধৰি লৈ পেলাই তাৰ লগত মই ছয় যোগ কৰিম তেওঁ পাই যাম কথাটো বুজি পাইছানে সেইটো তোমালোকে পাই পাই জাষ্ট মই কৈ দিছোঁ চোৱা ধৰোঁ সংখ্যাটো তো যিটো সংখ্যাটো মই নাজানো তো সংখ্যাটো মতে মই ধৰিবই লাগিব কাৰণ সেইটো অজ্ঞাতৰাশি আৰু অজ্ঞাতৰাশিবিলাকক আমি কি বুলি কওঁ চলক বুলি কওঁ কথাটো বুজি পাইছানে অজ্ঞাতৰাশিবিলাক আমি কিহে ধৰোঁ ইংৰাজী বৰ্ণমালা সুহঁতৰ অক্ষৰে ধৰোঁ তো ধৰোঁ সংখ্যাটো কি এক্স তো এক্সৰ লগত কিমান যোগ কৰিলে তো এক্সৰ লগত কিমান যোগ ছয় যোগ কৈছেনে যে এটা সংখ্যাৰ লগত ছয় যোগ কৰিলে এক্সৰ লগত কিমান কৰিলে এক্সৰ লগত ছয় যোগ তো এক্সৰ লগত যদি মই ছয় যোগ কৰোঁ তো এক্স প্লাছ কি হ'ব তেতিয়াহ'লে ছিক্স হ'ব এক্স প্লাছ ছিক্স আৰু এক্সৰ লগত ছয় যোগ কৰিলে যোগফল কিমান হয় তেতিয়াহ'লে তেৰ অৰ্থাৎ প্ৰশ্নমতে সংখ্যাটো হ'ল এক্স তাৰ লগত মই ছয় যোগ কৰিলোঁ ছয় যোগ কৰিলে যোগফল কিমান আছে তেতিয়াহ'লে তেৰ কথাটো বুজি পাইছা হৈ গ'ল সমীকৰণ সেইটোৱে মই সমীকৰণ বনাব দিছে দুই নম্বৰটো তোমালোকে নিজে পাৰিবা চোৱা এটা সংখ্যা বা তিনি বিগ কৰিলে আঠ হয় কি সংখ্যা জানো জানো নাজানো ধৰি লোৱা সংখ্যাটো ওৱাই ওৱাই বা কি বিগ হয় তিনি বিগ হয় তিনি বিগ কৰিলে কিবা মাত্ৰম বিক্ষণ আঠম ওলাই যাব কৰিব পাৰিবা এটা সংখ্যা দুগুণৰ লগত পাঁচ যোগ কৰিলে ঊনৈছ হয় এটা সংখ্যা দুগুণৰ লগত চ' কি সংখ্যা নাজানো তাক দুগুণ কৰি লোৱা দুগুণ কৰি লোৱা তাৰ লগত মই কি যোগ কৰিম পাঁচ যোগ কৰিম যোগ কৰিলে যোগফল কিমান হ'ব ঊনৈছ পাৰিব কৰিব এটা সংখ্যা সাত গুণৰ পৰা পোন্ধৰ বিগ কৰিলে সংখ্যাটো দুগুণৰ সমান এইটো চাই লোৱা এটা সংখ্যা সাত গুণৰ পৰা পাঁচ বিগ কৰিলে সংখ্যাটো দুগুণৰ সমান হয় তাৰমানে এটা সংখ্যাত কি সংখ্যা মই নাজানো ছেম সংখ্যাটো তোমালোকে কি ধৰি ল'বা সেই সংখ্যাটো কিমান গুণ কৰিব দিছে সাত গুণ কৰিব দিছে সাত গুণৰ পৰা কিমান কৰিব বিগ কৰিব দিছে পোন্ধৰ বিগ কৰিব দিছে বিগ কৰিলে সংখ্যাটো দুগুণৰ সমান হয় বিগফলটো কি হ'ব সংখ্যাটো দুগুণ সংখ্যাটো মই কি ধৰিছিলোঁ এক্স বা ৱাই কিবা এটা ধৰিছিলোঁ তো তাৰ দুগুণ হ'ব দুগুণ মানে তাৰ লগত দুই পোন কৰি দিয়া ওলাই যাব বুজি পাইছা কথা এইটো মই তোমালোকক কৈ দিছোঁ চোৱা তোমালোকক খেলি লাগিব পাৰে তো মই চাৰি নম্বৰটো কৈ দিছোঁ এতিয়া চাৰি নম্বৰ প্ৰশ্নটো কি দিছিলে যে এটা সংখ্যা দুগুণৰ পৰা পোন্ধৰ বিগ কৰিলে এতিয়া সংখ্যাটো কি জানো নাপাব নাজানো ধৰো সংখ্যাটো ৱাই সংখ্যাটো আমি কি ধৰি লৈছোঁ ৱাই ধৰি লৈছোঁ বুজি পাইছা কথাটো ধৰো সংখ্যাটো ৱাই তো সংখ্যাটো এটা সংখ্যা সাত গুণৰ পৰা তো ইয়াৰ কি কৰিব লাগিব তেতিয়া সাত গুণ কৰিব লাগিব অৰ্থাৎ ৱাইৰ সাত গুণ কাৰণ সংখ্যাটো কি ল'লোঁ এটা সংখ্যা সাত গুণ সংখ্যাটো নাজানো নাজানো কাৰণে আমি কি ধৰিলোঁ ৱাই ধৰিলোঁ তো ৱাই কি ধৰিম আমি সাত গুণ তো সাত গুণ হ'লে কিমান হ'ব ৱাই ইনটু ছেভেন চ' ৱাই ইনটু ছেভেন হ'লে কিমান হ'ব ছেভেন হয় সংখ্যাটো সাত গুণ মানে কিমান হ'ব তেতিয়া ছেভেন হয় এটা সংখ্যা সাত গুণৰ পৰা পোন্ধৰ বিগ কৰিলে এতিয়া ছেভেন সাত গুণ কৰি কিমান পালোঁ ছেভেনে পালোঁ তো ইয়াৰ ছেভেনৰ পৰা কিমান সাত গুণৰ পৰা পোন্ধৰ বিগ অৰ্থাৎ সাত গুণ কৰোঁতে ছেভেনে পালোঁ তাৰপৰা কি বিগ পোন্ধৰ বিগ চ' ছেভেনৰ পৰা কি বিগ তেতিয়াহ'লে পোন্ধৰ বিগ আৰু পোন্ধৰ বিগ কৰিলে কিমান হ'ব তেতিয়াহ'লে ছেভেনে মাইনাছ পোন্ধৰ ছেভেনে মাইনাছ কিমান হ'ব পোন্ধৰ এটা সংখ্যা সাত গুণৰ পৰা পোন্ধৰ বিগ কৰিলে সংখ্যাটো দুগুণৰ সমান হয় এতিয়া সংখ্যাটো দুগুণ তো সংখ্যাটো দুগুণ মানে কিমান সংখ্যাটো কি আছিলে ৱাই আছিলনে ৱাই আছিলনে সংখ্যাটো সংখ্যাটো ৱাই আছিলে তো তাৰ দুগুণ মানে কি হ'ব তেতিয়াহ'লে ৱাইৰ লগত আমি দুই পোন কৰি দিম আৰু ৱাইৰ লগত দুই পোন কৰিলে কি হ'ব টু ৱাই হ'ব কথাটো বুজি পাইছানে এতিয়া প্ৰশ্নমতে চোৱা
প্রশ্নমতে আমার কি হব যে সংখ্যাটোর সাত গুণপ্রা সংখ্যাটোর সাত গুণপ্রা পুনৰ বিকিলে সংখ্যাটো সাত গুণ সংখ্যাটো কি আছিল সাত গুণ কি পালো সেভেনে পালো সেভেনে পা কিমান বিক্রি করেছে পুনৰ বিক্রি করেছে পুনৰ বিকিলে কা সমান হব সংখ্যাটো দুগুণ সমান অর্থাৎ সাত গুণ সংখ্যাটো সাত গুণ করলো সাত গুণ কিনে তারা পুনৰ বিকিলো বিকিলে সংখ্যাটো কা সমান হব সংখ্যাটো দুগুণ সমান সংখ্যাটো দুগুণ কিমান টু ওয়াই হয়ে গেল তোমার সমীকরণ বুঝি পাশা নো এটা কি আমার সমীকরণ গতি সাইনবোর্ডে তোমাকে সঙ্গে নিশ্চয় বুঝি পাশা তো আমি পিছক এটা চল দিয়ে এটা সংখ্যাক চারিয়ে হন করলে ভাগফল হব ভাগফল কি হয় পাঁচ হয় একই যে এটা সংখ্যা কি সংখ্যা নজানো তাক চারিয়ে হন করে দিয়া হন করলে ভাগফল কি হব পাঁচ হব পাইব কব দুটা সংখ্যা পাঁচটো চা দুটা সংখ্যা এটা আঁটুতকৈ তিন ডাঙর সংখ্যা দুটা যোগফল কি সাতাইশ দুটা সংখ্যার এটা আঁটুতকৈ তিন ডাঙর দুটা সংখ্যা আছে এটা আঁটুতকৈ তিন ডাঙর ধরল এটা সংখ্যা এক্স আঁটু তাতকে কি ডাঙর হব তিন ডাঙর তিন ডাঙর মানে কি হব এক্স প্লাস থ্রি কিছু কথা বুঝি পাইছে দুটা সংখ্যার এটা আঁটুতকৈ তিন ডাঙর দুটা সংখ্যার ভিতর এটা সংখ্যা আমি ধরল এটা সংখ্যা এক্স ধরল চান্টু সংখ্যা তাতকে কি ডাঙর হব তিন ডাঙর চান্টু সংখ্যা কি হব তাহলে এক্স প্লাস থ্রি আর সংখ্যা দুটা যোগফল কি সাতাইশ প্রথম সংখ্যাটো মই কি দিছিল এক্স সেকেন্ড সংখ্যাটো কি হব এক্স প্লাস থ্রি আর দুটা যোগলে যোগফল কি পাম সাতাইশ পাম হয়ে গেল সমীকরণ ওলা যাব গতিহে তোমালোকে এটা কৰি পাৰিবা সো তোমালোকক মই কি দিছো চোৱা তোমালোকক মই কি হোমওয়ার্ক দিলো তাহলে দুই তিন চাইডো কৰি দিলো পাঁচটে ছয়টা তোমালোকক হোমওয়ার্ক একাও চাইডো আমি কৰি দিছিলো বুঝি পাইছা আৰু এতিয়া তোমালোকে চোৱা ছয় নম্বৰটো এটা সংখ্যা আধা সংখ্যাটোতকৈ দুই ডাঙৰ এটা সংখ্যা আধা সংখ্যাটোতকৈ কিমান ডাঙৰ বুলি কৈছে দুই ডাঙৰ বুলি কৈছে কি কৈছে কথাটো বুজি পাইছানে এটা সংখ্যা আধা সংখ্যাটোতকৈ দুই ডাঙৰ মানে এটা সংখ্যা আধা কৰিলে সংখ্যাটোতকৈ কিমান ডাঙৰ হ'ব দুই ডাঙৰ হ'ব বুলি কৈছে তো পাইবা কৰিবটো সংখ্যাটো আধা মানে কি আধা বুলি ক'লে দুয়ে হৰণ সংখ্যাটোক দুয়ে হৰণ কৰিবা আৰু এটা সংখ্যা আধা কাতকৈ ডাঙৰ সংখ্যাটোতকৈ দুই ডাঙৰ সংখ্যাটো মই কিমান দিম এক্স বা ৱাই যি ধোৱা তাতকৈ দুই ডাঙৰ মানে কিমান তাৰ লগত দুইটা যোগ কৰি দিলে হ'ল বুজি পাইছা কথাটো কেনেকৈ পাবা বুজি তো এইটো তোমালোকক মই কৈয়ে দিছোঁ যেনিবা আঠ নম্বৰ সাত নম্বৰো তোমালোকক কৈ দিছোঁ এতিয়া তোমালোকে সাত নম্বৰ কুৱেশ্যন অকণ ভালকৈ বা মন কৰিবা যে এটা সংখ্যা আধা সংখ্যাটোকে কিমান ডাঙৰ বুলি কৈছে দুই ডাঙৰ বুলি কৈছে এইটো হ'ব পাৰেনে বাৰু এইটো প্ৰশ্নটো কিবা নহয় কিবা এটা ভুল আছে কিয় ভুল আছে চোৱা তোমালোকক মই কৈ দিছোঁ এটা সংখ্যা আধা আধা মানে যিকোনো এটা সংখ্যা আধা ল'লে তাক মই দুই অংক ধৰি লওঁ আমি এটা সংখ্যা দহ লৈছোঁ হ'ল এটা সংখ্যা কি দহ লৈছোঁ ধৰি লোৱা তোমালোকে সংখ্যাটো দহ তাৰ আধা তাৰ মানে কিমান হ'ব পাঁচ পাঁচ হ'বনে আৰু সেই পাঁচটো সংখ্যাটোতকৈ সংখ্যাটোকে দহ ধৰিছিলোঁ তো সংখ্যা আধাটো আধা কি পাঁচ হ'ল সেই পাঁচটো সংখ্যাটোতকৈ দুই ডাঙৰ কেনেকৈ হ'ব হ'ব পাৰেনে বাৰু নোৱাৰে এইটো প্ৰশ্নটো মোৰ মতে কিবা এটা ভুল আছে হয়তো সংখ্যাটোতকৈ দুই সৰু হ'ব লাগিছে যে এটা সংখ্যা আধা সংখ্যাটোতকৈ কিমান সৰু দুই সৰু তেতিয়াও হ'ব চাৰি আধা কিমান দুই আৰু চাৰি আধা দুই আৰু দুইটো দুই চাৰিতকৈ কিমান সৰু দুই সৰু সেইটো হ'ব পাৰে গতিকে প্ৰশ্নটো কিবা ভুল আছে এইটো ডাঙৰ থাকিব মতে কি হ'ব লাগে সৰু হ'ব লাগে বুজি পাইছা বা এইটো তোমালোকে এইটো যদিহে ডাঙৰ দি ডাঙৰ বুলি যদি দিছা তেনেহ'লে প্ৰশ্নটো ভুলকৈ দিয়া আছে এইটো মোৰ মতে সৰু হ'ব লাগে বা এইটো পিছত মই তোমালোকক ক'ম বাৰু এইটো নাই এইটো ভুলে আছে নে কি হৈ আছে তো আঠ নম্বৰটো চোৱা তোমালোকক যে দুটা কমিক স্বাভাৱিক সংখ্যা যোগফল পোন্ধৰ দুটা কি দিয়া আছে কমিক স্বাভাৱিক সংখ্যা যোগফল কিমান দিয়া আছে মোক চ' আঠ নম্বৰটো মই কি দিছে চোৱা যে দুটা কমিক স্বাভাৱিক সংখ্যা যোগফল পোন্ধৰ এতিয়া কমিক স্বাভাৱিক সংখ্যা বুলি কথা জানিব লাগিব যে কমিক স্বাভাৱিক সংখ্যা মানে কি স্বাভাৱিক সংখ্যা মানে তোমালোকে জানাই যে একৰ পৰা আৰম্ভ কৰি এক দুই তিনি চাৰি পাঁচ ছয় সাত যিমানগাল সংখ্যা আছে চব স্বাভাৱিক সংখ্যা ক'ৰ পৰা আৰম্ভ কৰি পেলাই এতিয়া কমিক মানে কি হ'ব লাগিব একেলগে থকা স্বাভাৱিক স্বাভাৱিক সংখ্যা হ'ব লাগিব যেনে চালো দুই আৰু চাৰি এই দুটা কিন্তু কমিক স্বাভাৱিক সংখ্যা নাই কাৰণে কাটি দিয়া আছে পঞ্চায়ত কিয় কাৰণ দুই পিছত তিনি পোৱা যায় চাৰি পোৱা যায় নেকি নাপায় এই দুটা স্বাভাৱিক সংখ্যা নাই পাঁচৰ পিছত পাঁচ কমা আঠ এই দুটা কমিক স্বাভাৱিক সংখ্যা নহয় কাৰণ পাঁচৰ পিছত ছয় পোৱা যায় আঠ পোৱা যায় নেকি নাযায় এই দুটা কমিক স্বাভাৱিক সংখ্যা নহয় কিন্তু দুই তিনি কমিক স্বাভাৱিক সংখ্যা দুই পিছত তিনি পোৱা যায় চাৰি পাঁচ কমিক স্বাভাৱিক সংখ্যা দুই পিছত চাৰি চাৰি পিছত পাঁচ পোৱা যায় সাত আন কমিক স্বাভাৱিক সংখ্যা কাৰণ সাতৰ পিছত কি পোৱা যায় আঠ পোৱা যায় অৰ্থাৎ কমিক স্বাভাৱিক সংখ্যা পাব হ'লে প্ৰথমটোৰ লগত একৰা যোগ কৰিলে পিছতো পোৱা যায় প্ৰথমটোৰ লগত একৰা যোগ কৰিলে পিছতো পাইছোঁ সাতৰ লগত একৰা যোগ কৰিলে আঠটো পাম মানে প্ৰথমটোৰ লগত একৰা যোগ কৰিলে পিছতো পোৱা যায় তো আমি কি কৰিম দিলে কোন দুটা কমিক স্বাভাৱিক সংখ্যা যোগ কৰিলে যোগফল পোন্ধৰ আমি জানো জানো নাজানো তো নাজানো কাৰণে ধৰি ল'লোঁ তো ধৰো কমিক স্বাভাৱিক সংখ্যা দুটা এটা এক্স এটা কি হ'ব এক্স প্লাছ ওৱান এটা এক্স এটা কি হ'ব এক্স প্লাছ ওৱান বুজি পাইছা আৰু কাৰণ প্ৰথমটো জানিলে পিছৰ পিছৰ কমিক স্বাভাৱিক সংখ্যাটো কেনেকৈ ল'ম প্ৰথমটোৰ লগত একেটা যোগ কৰি দিম হৈ গ'ল আৰু এই দুটা যোগ কৰিলে যোগফল কিমান হ'ব পোন্ধৰ হ'ব অৰ্থাৎ এক্স প্লাছ ওৱান এই দুটা কমিক দুটা কমিক স্বাভাৱিক সংখ্যা যোগফল পোন্ধৰ বুলি কৈছেনে দুটা কমিক স্বাভাৱিক সংখ্যা মই কি যোগ কৰি দিছোঁ যোগফল কি পাইছোঁ আমি পোন্ধৰ পাইছোঁ হ'ল নে সমীকৰণ তো এইটো যদি বুজি পাইছা তেতিয়াহ'লে তাৰ পিছত ওলাই অহা তেতিয়াহ'লে কি দি আছে ন নম্বৰটো দুটা কমিক অযুগ্ম স্বাভাৱিক সংখ্যা যোগফল ওঠৰ কমিক কি হ'ব লাগিব অযুগ্ম হ'ব লাগিব এতিয়া অযুগ্ম সংখ্যা তোমালোকে জানাই যে যিবিলাক সংখ্যাক দুয়ে সম্পূৰ্ণভাৱে বিভাজ্য কৰিব নোৱাৰে বা দুয়ে হন কৰিলে যিবিলাক সংখ্যা ভাগফল ভাষিক এক থাকে দুয়ে যিবিলাক সংখ্যা হন কৰিলে ভাষিক এক থাকে সেই সংখ্যাবোৰক কি বুলি কয় অযুগ্ম সংখ্যা বুলি কয় এতিয়া কমিক অযুগ্ম মানে একেলগে থকা অযুগ্ম সংখ্যা যেনে কি একৰ পিছত কি অযুগ্ম সংখ্যা পাওঁ তিনি পাওঁ গতিকে এক তিনি কমিক অযুগ্ম সংখ্যা তিনি পিছত আমি কি পাওঁ পাঁচ পাওঁ তিনিও পাঁচ কমিক অযুগ্ম সংখ্যা সাতৰ পিছত আমি কি পাওঁ ন পাওঁ সাত আৰু নবিলাক কমিক অযুগ্ম সংখ্যা তো একেলগে থকা অযুগ্ম সংখ্যা হ'ব লাগিব বুজি পাইছা নহয় আৰু দুটা কমিক অযুগ্ম সংখ্যা যোগফল তো ধৰিলোঁ যে দুটা কমিক অযুগ্ম সংখ্যা আমি কেনেকৈ ল'ম ছোৱালী এইটো মই কৈ দিছোঁ ছাৰক কেনেকৈ কৰিম আমি
এতিয়া নৰমৰ চাকি দিছে যে দুটা কমিক গজুকন সাবি সংখ্যা যোগফল 28 এতিয়া কমিক মানে তোমালোকে বুজিবাছা একেলগে থব কিনি বা কমিক সাবি সংখ্যা বুলি নকয় কি গলে কমিক গজুকন সংখ্যা বুলি কৈছে গজুকন সংখ্যা মানে কিম লাগে আছে মনৰ আছে মনৰ সাগে যে জিবলা সংখ্যা দুয়ে বিভাজ্য কইলে বা দুয়ে হন কইলে ভাগে কেক পোৱা যায় জিবলা সংখ্যা কি বুলি কয় গজুকন সংখ্যা বুলি এটা কমিক গজুকন মানে উচ্চ সংখ্যা থকা যুগ্ম সংখ্যা কেইটা বা একেলগে থকা যুগ্ম সংখ্যা কেইটা কোন কেইটা যেনে চাই লওক উদাহরণ হিসাবে তোমালোকে ধৰি বুজি লোৱা চ' তিনি এটা যুগ্ম সংখ্যা চ' তিনি পিছত কি হ'ব পাঁচ তিনি পিছত যুগ্ম সংখ্যাৰে কি পাঁচ এই দুটাক আমি কি বুলি ক'ম কমিক অযুগ্ম সংখ্যা তিনি পিছত চাৰি থাকে কিন্তু চাৰিটো অযুগ্ম কমিক অযুগ্ম সংখ্যা হয় নেকি নহয় তিনি পিছত কি পাওঁ পাঁচ পাওঁ গোটেই তিনিও পাঁচ কমিক কমিক অযুগ্ম সংখ্যা বা মই যেনিবা এঘাৰ ল'লোঁ এটা সংখ্যা ত' ইয়াৰ পিছত কমিক অযুগ্ম সংখ্যাটো কি হ'ব তেৰ কাৰণ এঘাৰটো অযুগ্ম সংখ্যা তেৰ অযুগ্ম সংখ্যা আমাৰ যাত বাৰ থাকিলে বাৰটো কিয় নহ'ল কাৰণ বাৰটো অযুগ্ম সংখ্যা নহয় আমাক লাগে কমিক অযুগ্ম সংখ্যা মানে একেলগে থকা অযুগ্ম সংখ্যা ত' তিনি পাঁচ এঘাৰ তেৰ এইবিলাক হ'ল কমিক অযুগ্ম সংখ্যা চ' কেনেকৈ পাই যায় চোৱা তাহলে এটা যদি অযুগ্ম সংখ্যা লওঁ তাৰ পিছৰ অযুগ্ম সংখ্যাটো পাব কাৰণে মানে তাৰ পিছৰ কমিক অযুগ্ম সংখ্যাটো পাব কাৰণে ইয়াৰ লগত দুই যোগ কৰিব লাগে তিনি যে তিনি যোগ দুই পাঁচ এঘাৰ তাৰপিছত কমিক অযুগ্ম সংখ্যাটো পাবৰ কাৰণে আমি কি কৰিব লাগিব ইয়াৰ লগত দুই যোগ কৰিব লাগিব এঘাৰ কিমান হ'ব তেৰ অৰ্থাৎ অযুগ্ম কমিক অযুগ্ম সংখ্যা পাব হ'লে প্ৰথম অযুগ্ম সংখ্যাটোৰ লগত দুই যোগ কৰি দুই যোগ কৰিলে আমি কি পাম পিছৰ কমিক অযুগ্ম সংখ্যাটো পাম এতিয়া কোন দুটা কমিক অযুগ্ম সংখ্যা অযুগ্ম স্বাভাৱিক সংখ্যা যোগফল 28 আমি জানো নেজানো চ' এইখিনি তোমালোকে ধৰি লোৱা ধৰো কমিক অযুগ্ম স্বাভাৱিক সংখ্যা দুটা ধৰো কমিক অযুগ্ম স্বাভাৱিক সংখ্যা দুটা কি ল'ব দিছে আমাক কমিক অযুগ্ম স্বাভাৱিক সংখ্যা দুটা কমিক অযুগ্ম স্বাভাৱিক সংখ্যা দুটা ত' আমি কি ধৰিম কোন দুটা যোগ কৰিলে কোন দুটা কমিক অযুগ্ম স্বাভাৱিক সংখ্যা যোগ কৰিলে যোগফল 28 আমি নাজানো সেইকাৰণে ধৰো কমিক অযুগ্ম স্বাভাৱিক সংখ্যা দুটা এটা যদি মই এক্স দিওঁ আনটো কি হ'ব তেল এক্স প্লাছ টু কাৰণ তিনি পিছত পাঁচ কেনেকৈ পাইছিলোঁ তিনি লগত দুই যোগ কৰিলে এঘাৰ পিছত তেৰ কমিক কমিক অযুগ্ম স্বাভাৱিক সংখ্যা কেনেকৈ পাইছিলোঁ কাৰণ এঘাৰ লগত দুই যোগ কৰিলোঁ অৰ্থাৎ এটা যদি জানো আনটো পাবলে আনটো কমিক অযুগ্ম স্বাভাৱিক সংখ্যা পাবলৈ তাৰ লগত যোগ কৰিব লাগিব অৰ্থাৎ এটা যদি এক্স আনটো কিমান হ'ব এক্স প্লাছ টু এতিয়া দুইটা যোগফল প্ৰশ্নমতে দুটা যোগ কৰিব দিছেনে ত' প্ৰশ্নমতে দুটা যদি মই যোগ কৰি দিওঁ এটা কিমান পালোঁ এক্স পালোঁ আনটো কিমান এক্স প্লাছ টু আৰু দুটা যোগ কৰিলে কিমান পালে 28 এইটো হ'ল আমাৰ সমীকৰণ কথাটো বুজি আমাৰ সমীকৰণে গঠন কৰিব দিছে এইটো আমাৰ কি সমীকৰণ ত' বুজি পাইছা আঠ নম্বৰ এক নম্বৰ নোটটো তোমালোকে নিশ্চয় চাগে বুজি পাইছা এইবাৰ তোমালোকে যদি এক নম্বৰ নট এক নম্বৰ দহটো যদি চাওঁ ন সাততে তোমালোকক কি কি কৰি দিলোঁ মই সাততে সাততে নটোৱেটো এইকেইটা এইকেইটা মই কৰিয়ে দিলোঁ আঠটোৱে নটোৱেটো কৰিয়ে দিলোঁ বাকী থাকিলে তোমাৰ দহ আৰু এঘাৰ ত' দহ আৰু এঘাৰ ভিতৰত কেইটা তোমালোকে যদি চোৱা তোমালোকে দহটো বাদ দি পেলাই তোমালোকে এঘাৰটো চোৱা তো এঘাৰটো তোমালোকে পাৰিবা চোৱা ৰীমা হাতত থকা টকাৰ পৰিমাণ গীতা হাতত থকা টকাৰ পৰিমাণৰ তিনিগুণ অৰ্থাৎ ৰীমা হাতত যিমান টকা আছে হয়নে ৰীমা হাতত থকা টকাৰ পৰিমাণ গীতা হাতত থকা টকাৰ পৰিমাণৰ তিনিগুণ অৰ্থাৎ গীতা হাতত যিমান টকা থাকিব ৰীমা হাতত তাত তিনিগুণ থাকিব ধৰি এতিয়া কাৰ হাতত কিমান টকা আছে মই জানো জানো নাজানো এতিয়া কাৰ হাতত থকা কাৰ তিনিগুণ বুলি কৈছে ৰীমাৰ পইচাটো গীতা সাপেক্ষে কোৱা আছে কৈছেনে যে ৰীমা হাতত থকা টকাৰ পৰিমাণ গীতা হাতত থকা টকাৰ পৰিমাণৰ তিনিগুণ ত' ৰীমাৰ টকাটো গীতাৰ লগত তুলনা কৰি দিছে ত' আমি যাৰ লগত তুলনা কৰে তাৰ পইচাটো আমি ধৰি লওঁ গীতাৰ লগত তুলনা কৰিছেনে ত' ধৰি লোৱা গীতা হাতত থকা টকাৰ পৰিমাণ ৱাই টকা হ'ল গীতা হাতত যদি ৱাই থকা থাকে ৰীমা হাতত তাত তিনিগুণ থাকিব ত' ৱাই ইনটু থ্ৰী তাৰমানে থ্ৰী ৱাই থাকিব আৰু দুই হাতত থকা মোৰ টকা পৰিমাণ মোৰ মানে যোগ অৰ্থাৎ ৰীতা হাতত আছিল ৱাই আৰু গীতা হাতত আছিল থ্ৰী ৱাই আৰু ৱাই প্লাছ থ্ৰী ৱাই যোগ কৰিলে কিমান হ'ব মোৰ দুই হাতত থকা মোৰ টকা পৰিমাণ 49 অৰ্থাৎ গীতা হাতত আছে ৱাই টকা আৰু ৰীতা হাতত আছে থ্ৰী ৱাই টকা দুইটা যোগ কৰি দিয়া ৱাই প্লাছ থ্ৰী ৱাই মোৰ টকা কিমান হ'ব 49 টকা গতিকে তোমালোকে এঘাৰ নম্বৰটো মই কৈ দিলোঁ তোমালোকে খালি নিজে কৰিব লাগে দহ নম্বৰটো তোমালোকে চাবা কৰি পেলাই যদি পাৰা তোমালোকে তেওঁলোকে ভালেই তোমালোকে কমেণ্ট কৰি পেলাই জনাবা যে মই দহ নম্বৰটো পাৰিলোঁ আৰু এনচাৰ কিতাপত দিয়া কিতাপত দিয়া অনুশীলনীৰ সৈতে অনুশীলনীৰ উত্তমালাৰ সৈতে মিলিছে যদি তোমালোকে পাৰা যদি তোমালোকে নোৱাৰা তেনেহ'লে কমেণ্ট কৰিবা মই নেক্সট ভিডিঅ'ত ডেফিনেটলি এইটো ভিডিঅ' এইটো এইটো মই কৈ দিম ইয়াৰ নেক্সট ভিডিঅ'টোত বুজি পাইছা নহয় আৰু গতিকে আৰু তোমালোকৰ থাকিলে দুই নম্বৰটো চ' দুই নম্বৰ তোমাক কি কৰিব দিছে সমীকৰণৰ বীজ হয় নহয় পৰীক্ষা কৰিব দিছে গতিকে সমীকৰণৰ বীজ বা কি মূল বা কি তোমালোকক মই আজি এইটোৰ ভিতৰত আলোচনা নকৰোঁ নেক্সট ভিডিঅ'ত মই আমি সমীকৰণৰ বীজ বা মূল কি এইটোৰ বিষয়ে আলোচনা কৰিম আৰু সেইটো আলোচনা কৰাৰ পিছত তোমালোকে দুই নম্বৰকেইটা নিজে কৰিব পাৰিবা কাৰণ বেছি আৰু বেছি বুজাই থাকিলে ভিডিঅ'টো বেছি দীঘলীয়া হ'ব ত' আজিলৈ ইমানেই তোমালোকে যদি ভাল লাগিছে ভিডিঅ'টো তোমালোকে ইয়াৰ পৰা যদি উপকৃত হৈছা তোমালোকে যদি বুজিব পাৰিছা ভিডিঅ'টোৰ পৰা তেনেহ'লে এটা লাইক দিবা কাৰণ এটা ভিডিঅ' বনাব যাওঁতে আমাক অলপ কষ্ট হয় গতিকে এটা লাইক দিবা আৰু যদিহে চেনেলটোত যদি নতুনকৈ আহিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু তোমালোকৰ কোনোবা যদি যেনেকুৱা লগৰ বন্ধু বান্ধৱী এতিয়ালৈকে যদি এনেকুৱা ভিডিঅ' পোৱা নাইকিয়া ত' শ্বেয়াৰ কৰিবা যাতে তেওঁলোকেও এই লকডাউনত এই বন্ধ দিনত যাতে তেওঁলোকেও সুবিধা হয় বুজি পাইছা কথাটো গতিকে আজিলৈ ইমানেই ধন্যবাদ ঘৰতে থাকা কুশলে থাকা